দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি অসমত বিশ্বজা সন্ত্ৰাবাদী সংগঠন আইএছআইএছৰ দুই নেতা গ্ৰেপ্তাৰ এছটিএফৰ অভিযানৰ জালত পৰিল হৰিশ আজমল ফাৰুকী আৰু অনুৰাগ সিং উৰফে ৰেহান দুটা দুই সন্ত্ৰাবাদী আইএছআইএছ ইণ্ডিয়াৰ শীৰ্ষ নেতা বুলি নিশ্চিত কৰিছে অভিযানকাৰী দলে ধুবুৰী ধৰমশালাৰ পৰা দুই আইএছআইএছ সন্ত্ৰাবাদী গ্ৰেপ্তাৰ কৰা হৈছে বাংলাদেশৰ পৰা সীমান্ত পাৰ হৈ ধুবুৰী ধৰমশালাত আশ্ৰয় লৈছিল সন্ত্ৰাবাদী দুটাই দুই সন্ত্ৰাবাদীয়ে আশ্ৰয় লৈ থকাৰ খবৰ পোৱা মাত্ৰকে অভিযান চলাইছিল এছটিএফে দেৰাদুনত ঘৰ ধৃত আইএছআইএছৰ মুৰব্বী হৰিশ আজমল ফাৰুকী উৰফে হৰিশ ফাৰুকী হৰিশৰ সতীৰ্থ অনুৰাগ সিং উৰফে ৰেহানৰ ঘৰ হাৰিয়ানাৰ পানীপথত আইএছআইএছ ইণ্ডিয়াৰ দুটা শীৰ্ষ পদত অধিষ্ঠিত হৈ আছিল ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ হোৱা দুই সন্ত্ৰাসবাদীয়ে ইছলাম ধৰ্মলৈ ধৰ্মান্তৰিত হৈছিল পানীপথৰ অনুৰাগ সিং ধৰ্মান্তৰিত হোৱাৰ পাছত বাংলাদেশত আশ্ৰয় লৈছিল অনুৰাগে ৰেহান নাম লৈ এগৰাকী বাংলাদেশী যুৱতীৰে বিবাহ পাশত আবদ্ধ হৈছিল অনুৰাগ সিং মঙলবাৰে বিয়লি ধুবুৰীলৈ ৰাওনা হৈছিল এছটিএফৰ দল এছটিএফৰ নেতৃত্ব দিছিল পাৰ্থ সাৰথী মহন্তই সহযোগ কৰিছিল আন এগৰাকী আৰক্ষী বিষয়া কল্যাণ কুমাৰ পাঠকে বুধবাৰে বিয়লি 4:15 এছটিএফৰ বেহু ধুমাল আইএছআইএছৰ দুই কুখ্যাত সদস্য নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিলে বালাকোটৰ এয়াৰ ষ্ট্ৰাইকৰ প্ৰসংগ 2019ত প্ৰধানমন্ত্ৰীয়ে নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলনত অংশ লৈ নমস্কাৰ দি ওলাই যোৱাৰ দিনাই হৈছিল বালাকোটৰ এয়াৰ ষ্ট্ৰাইক ৰাইজিং ভাৰত মানে বিকাশ আৰু উন্নয়ন নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত অংশ লৈ প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিলে মোদী চৰকাৰৰ গেৰাণ্টিৰ কথা মোদী চৰকাৰে গেৰাণ্টি লোৱাৰ বাবে বেংকলৈ যাব পাৰিছে নৱপ্ৰজন্ম পূৰ্বে বেংকত গেৰাণ্টি দিব পৰা নাছিল নৱপ্ৰজন্মই জি এছ টিৰ বাবে প্ৰতি বছৰে একোটা পৰিয়ালৰ 45,000 টকা ৰাহি নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত অংশ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে ব্যক্ত কৰিলে দেশক লৈ নিজৰ লক্ষ্য আৰু উদ্দেশ্যৰ কথা উদ্দেশ্য সলনি কৰাৰ বাবে কাম হোৱা বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে 10 বছৰত ভাৰতৰ ৰপ্তানি $700 বিলিয়ন পাৰ কৰা বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰী আইজলত 16,87,00,000 টকাৰ হেৰইন জব্দ হেৰইনৰ লগতে জব্দ বিদেশী চিগাৰেট অবৈধভাৱে সৰবৰাহ কৰা সুৰাৰ লগতে জব্দ 12,37,000 টকাৰ অবৈধ পাৰ্মি চুপাৰি মিজোৰাম আৰক্ষী আসাম ৰাইফলছ আৰু সীমা শুল্ক বিভাগৰ যুটীয়া অভিযানত মিজোৰামৰ চাম্পাই জিলাত জব্দ হৈছে সামগ্ৰীখিনি পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কংগ্ৰেছে আব্দুল খালেকৰ ছোনিয়া গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গেক বাহিকাটৰ পাছতে পদত্যাগ পত্ৰ উঠাই ললে আব্দুল খালেকে টিকট বঞ্চিত খালেকে পদত্যাগ কৰিছিল কংগ্ৰেছৰ পৰা কংগ্ৰেছ ত্যাগ কৰি খালেকে তুলিছিল কেইবাটাও বিস্ফোৰক অভিযোগ অসমক লৈ আন এক বৃহৎ সিদ্ধান্ত টাটা গ্ৰুপৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ পাছত আন এক ঐতিহাসিক সিদ্ধান্ত অসমত টাটাই স্থাপন কৰি দক্ষতা বিকাশ কেন্দ্ৰ স্থাপন কৰিব জাগীৰোডৰ ছেমি কণ্ডাক্টৰ চৌহদত স্থাপন হ'ব দক্ষতা বিকাশ কেন্দ্ৰ মুখ্যমন্ত্ৰীৰ সন্মুখত এই কথা প্ৰকাশ কৰে টাটা গ্ৰুপে দেশৰ প্ৰখ্যাত উদ্যোগী ৰতন টাটাক সাক্ষাৎ অসমৰ মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে মুম্বাইত ৰতন টাটা এণ্ড চন্দ্ৰশেখৰণক সাক্ষাৎ কৰি জাগীৰোডৰ বৃহৎ বিনিয়োগেৰে অসমক বিশ্বৰ ছেমি কণ্ডাক্টৰৰ মানচিত্ৰত স্থান দিয়াৰ বাবে সমগ্ৰ ৰাজ্য হৈ ধন্যবাদ জ্ঞাপন কৰে মুখ্যমন্ত্ৰীয়ে ৰাইজিং ভাৰত সন্মিলনত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অংশগ্ৰহণ বুধবাৰে পুৱাৰ ভাগত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় বিদেশ মন্ত্ৰী এছ জয়শংকৰে ৰাইজিং ভাৰতত আজি অংশগ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশা 8 বজাত অংশগ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে কাৰ জৰিয়তে কাৰো নাগৰিকত্ব নাযায় কা নাগৰিকত্ব দিয়াৰহে আইন তিনি দেশৰ নিৰ্যাতিত নাগৰিকে আইনৰ দ্বাৰা লাভ কৰিব নাগৰিকত্ব কা সন্দৰ্ভত দেশবাসীক বিপথে পৰিচালিত কৰি আহিছে বিৰোধীয়ে নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত অংশগ্ৰহণ কৰি মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ অৰ্থনীতি 11ৰ পৰা 5ম স্থানলৈ আনিলে মোদীৰ কাৰ্যকালত নিৰ্মাণৰ হাব হ'ল ভাৰত 10 বছৰতে উন্নতিৰ শিখৰলৈ উঠি গ'ল ভাৰত মোদীৰ কাৰ্যকালত উত্তৰ পূবৰ উগ্ৰপন্থাৰ অন্ত পৰাৰ লগতে কাশ্মীৰৰ লগতে বাওপন্থী বিদ্ৰোহৰ অন্ত পৰিল উন্নতিৰ বাবে এইবাৰো দেশে মোদীক পুনৰ শাসনলৈ আনিব বুলি মন্তব্য কৰে অমিত শ্বাহে মাতৃশক্তিতকৈ কোনো শক্তি ডাঙৰ হ'ব নোৱাৰে দেশৰ স্বাধীনৰ পিছতে মোদীয়ে মহিলাসকলক সন্মান দিছে মহিলাসকলৰ বাবে সংৰক্ষণ ব্যৱস্থা কৰিছে মোদীয়ে বিধানসভা আৰু সংসদত মহিলাৰ আসন সংৰক্ষণ কৰি মহিলাসকলক যথোচিত সন্মান দিছে বুলি মন্তব্য অমিত শ্বাহৰ মোদীৰ শাসনকালত কলা ধনৰ বিৰুদ্ধে অভিযান চলিছে 95% অভিযান অৰাজনৈতিক লোকৰ বিৰুদ্ধে চলিছে কংগ্ৰেছ সাংসদৰ ঘৰত 355 কোটি টকা জব্দ হৈছে দুৰ্নীতিৰ বিৰুদ্ধে চিবিআই ইডিয়ে অভিযান নচলাব নেকি বুলি বিৰোধীৰ অভিযোগৰ প্ৰত্যুত্তৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে জম্মু কাশ্মীৰক লৈ মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ 3টা পৰিয়ালতান্ত্ৰিক দলে উন্নতি কৰিব নোৱাৰিলে মোদী চৰকাৰে 370 অনুচ্ছেদ বাতিল কৰিলে প্ৰথমবাৰৰ বাবে জম্মু কাশ্মীৰত পঞ্চায়ত নিৰ্বাচন পাতি জম্মু কাশ্মীৰবাসীৰ গণতন্ত্ৰ সোৱাদ দিয়া বুলি মন্তব্য শ্বাহৰ আনহাতে ৰাম মন্দিৰ আমাৰ চৰকাৰে আধাৰশিলা স্থাপন কৰি 5 বছৰতে প্ৰাণ প্ৰতিষ্ঠা কৰিলে 75 বছৰ আদালতত নিয়াৰ বাবে ৰাম মন্দিৰৰ কাম ৰৈ আছিল বুলি মন্তব্য কৰিলে অমিত শ্বাহে নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত নেহৰু যুগৰ সৈতে মোদীৰ যুগৰ তুলনা এছ জয়শংকৰৰ নেহৰু যুগৰ বীৰ পূজাৰ পৰা দেশবাসীক আঁতৰি আহিবলৈ আহ্বান জনালে বৈদেশিক পৰিক্ৰমা মন্ত্ৰীগৰাকীয়ে
নেত্ৰকেইখনৰ ৰাইজিং ভাৰত সন্মিলন 2024ত প্ৰধানমন্ত্ৰীৰ ভোকেল ফৰ লোকেল কাৰ্যসূচী প্ৰশংসা তথ্য সম্প্ৰচাৰ মন্ত্ৰী অনুৰাগ ঠাকুৰৰ প্ৰধানমন্ত্ৰীয়ে ভোকেল ফৰ লোকেলৰ আহ্বান জনোৱাৰ বাবে দেশত নিৰ্মিত 4,00,000 কোটি টকাৰ সামগ্ৰী বিক্ৰী হোৱা বুলি উল্লেখ কৰিলে মন্ত্ৰী অনুৰাগ ঠাকুৰে লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ অধিসূচনা জাৰি 19 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন নিৰ্বাচন কমিটীয়ে জাৰি কৰা অধিসূচনা অনুসৰি মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 27 মাৰ্চ 28 মাৰ্চত মনোনয়ন পৰীক্ষণৰ অন্তিম দিন 2 এপ্ৰিলত মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন প্ৰথম পৰ্যায়ৰ দেশৰ 17খন ৰাজ্য আৰু কেন্দ্ৰ শাসিত অঞ্চলৰ 102টা লোকসভা সমষ্টিত হ'ব ভোটগ্ৰহণ অসম উত্তৰাখণ্ড আৰু মহাৰাষ্ট্ৰ 5টা সমষ্টিত হ'ব নিৰ্বাচন অসমৰ ডিব্ৰুগড় লখিমপুৰ যোৰহাট কাজিৰঙা আৰু শোণিতপুৰত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ ইয়াৰ উপৰিও তামিলনাডুৰ 39টা ৰাজস্থানৰ 12টা উত্তৰ প্ৰদেশৰ 8টা মধ্যপ্ৰদেশৰ 6টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আনহাতে বিহাৰত 4টা পশ্চিমবংগত 3টা অৰুণাচল প্ৰদেশত 2টা সমষ্টিত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড ছিকিম ত্ৰিপুৰা আন্দামান নিকোবৰ দ্বীপপুঞ্জ জম্মু আৰু কাশ্মীৰ লক্ষাদ্বীপ পুডুচেৰী 1টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন বিহাৰৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন হৈছে 28 মাৰ্চ আনহাতে বিহাৰৰ বাবে 30 মাৰ্চত মনোনয়ন পৰীক্ষণৰ দিন ধাৰ্য কৰা হৈছে প্ৰথম পৰ্যায়ৰ অধিসূচনা জাৰি কৰাৰ পাছতে তৎপৰ হৈ পৰিছে শাসক বিৰোধী দলৰ নেতা কৰ্মীসকল বিৰোধী ঐক্যমঞ্চৰ অভিযোগনামা উন্মোচন খানাপাৰা গ্ৰীণ উড ৰিজৰ্টত কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অভিযোগনামা প্ৰকাশ বিৰোধী অনুষ্ঠানত উপস্থিত অখিল গগৈ জগদীশ মিয়াৰ লগতে কংগ্ৰেছ নেতৃত্ব এ জে পিৰ প্ৰাথমিক সদস্য পদ ত্যাগ দুলু আহমেদৰ এ জে পিৰ নেতৃত্বলৈ দুলু আহমেদে প্ৰেৰণ কৰিলে পদত্যাগ পত্ৰ জাহাজৰ প্ৰতীকতে বৰপেটাত অৱতীৰ্ণ হ'ব দুলু আহমেদ লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে খুব বুজাৰি পত্ৰ প্ৰেৰণ কৰিলে দুলু আহমেদে লুৰিণে ৰাজনৈতিক স্বাৰ্থসিদ্ধিৰ বাবে জাতীয়তাবাদ আঞ্চলিকতাবাদক জলাঞ্জলি দিয়াৰ অভিযোগ দুলু আহমেদক ভাল পোৱা নামনি অসমৰ বহু কৰ্মীক অনা হকত কাৰণ দৰ্শোৱাৰ জাননী দিছে লুৰিণজ্যোতি গগৈয়ে পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কংগ্ৰেছে আব্দুল খালেকৰ বুধবাৰে ছোনিয়া গান্ধীক সাক্ষাৎ কৰে আব্দুল খালেকে ছোনিয়াৰ পাছত এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেক কৰে সাক্ষাৎ টিকট বঞ্চিত খালেকে পদত্যাগ কৰিছিল কংগ্ৰেছৰ পৰা পদত্যাগৰ পাছত ছোনিয়া গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গে কাষত খালেক দীৰ্ঘ প্ৰতীক্ষাৰ অন্তত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীয়ে প্ৰকাশ কৰিলে অৰুণাচলৰ লোকসভা সমষ্টি দুটাৰ প্ৰাৰ্থীৰ নাম অৰুণাচলৰ পশ্চিম সমষ্টিৰ কংগ্ৰেছ পাৰ্টী নাবাম টুকীৰ নাম ঘোষণা অৰুণাচলৰ পূব সমষ্টিত কংগ্ৰেছ পাৰ্টী বসিৰাম চিৰামৰ নাম ঘোষণা কৰা হৈছে অৰুণাচল বিধানসভাৰ একমাত্ৰ কংগ্ৰেছ বিধায়ক নাবাম টুকীয়ে বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ পাৰ্টী কিৰেণ ৰিজিজুৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব আনহাতে অৰুণাচলৰ পূব সমষ্টিৰ কংগ্ৰেছ পাৰ্টী বসিৰাম চিৰামৰ বিৰুদ্ধে আছে বিজেপিৰ আন এগৰাকী শক্তিশালী পাৰ্টী তাপিৰ গাঁও মাজুলীত গৌৰৱ গগৈ প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰ ৰাজদীপ পায়েঙৰ ঘৰত মিচিংসকলৰ পৰম্পৰাগত আহাৰ গ্ৰহণ কৰি অৰূপজ্যোতি মিলিৰ ঘৰত মঙলবাৰে নিশা কটালে গৌৰৱ গগৈয়ে চিতাদাৰ চুক গাঁৱত উষ্ম আদৰণী গৌৰৱ গগৈ আনহাতে ৰূপজ্যোতি কৰ্মীয়ে গৌৰৱ গগৈক লৈ কৰা কটাক্ষক লৈ গগৈয়ে কয় যে ৰাইজ আমাৰ লগত আছে ৰাইজৰ জয় হোৱাটো নিশ্চিত লগতে গৌৰৱ গগৈয়ে বিজেপিক টাৰ্গেট কৰি কয় গাদী সুৰক্ষাৰ বাবে বিজেপি চৰকাৰে জাতি মাটি ভেটি সকলো বিক্ৰী কৰিছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত বিহালী ব্ৰহ্মাজান চাহবাগিচা অঞ্চলৰ প্ৰায় 150 লোকে যোগদান কৰিলে বিজেপিত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ উপস্থিতিত বিজেপিত যোগদান কৰে কংগ্ৰেছ আৰু বি পি এফৰ 100 নেতাকৰ্মীয়ে দলীয় সভাত অংশলৈ গৌৰৱ গগৈৰ বিৰুদ্ধে সৰব হৈ পৰে তপন কুমাৰ গগৈ গৌৰৱ গগৈ মুখখন চাই নহয় ৰাইজে নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মাৰ মুখখন চাইহে ভোট দিব উন্নয়ন বিচাৰিহে ভোট দিব শিৱসাগৰ দলীয় সভাত অংশলৈ এই মন্তব্য কৰিলে সাংসদ তপন গগৈয়ে গোৱালপাৰা ৰংচৰ মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ বুধবাৰে ৰাভা জাতীয় স্মাৰক দৌদান পূজা আৰু মেলাথলীত উপস্থিত হৈ দৌদান মন্দিৰত সেৱা ল'লে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে এগৰাকী বাদে সকলো কংগ্ৰেছে বিজেপিত যোগ দিব বুলি মুখ্যমন্ত্ৰীৰ ভাষ্য সন্দৰ্ভত মন্তব্য কৰিলে মীৰা বৰঠাকুৰে এনে তৰল কথা কোৱা লোক দেশবাসীয়ে নিবিচাৰে বুলি কটাক্ষ ৰাইজৰ কৰ কাতলৰ টকাৰে বিজেপিয়ে বিধায়ক সাংসদ কিনাত ব্যৱহাৰ কৰাৰ অভিযোগ মীৰা বৰঠাকুৰৰ কৰিমগঞ্জ আসন জয়ৰ লক্ষ্যৰে বিজেপি কংগ্ৰেছ দলৰ সমান্তৰালকৈ এ আই ডি এফ দলেও ব্যাপক যুঁজা চলাইছে এখন সভাত কেইবাজনো কংগ্ৰেছ নেতাই দল ত্যাগ কৰি এ আই ডি এফত যোগদান কৰে আনহাতে একেদিনাই কৰিমগঞ্জ বিজেপি কাৰ্যালয়তো দলীয় প্ৰাৰ্থী কৃপানন্দ মাল্লাসহ আন আন নেতাৰ উপস্থিতিত কেইবাজনো বিজেপিত যোগদান কৰে 19 এপ্ৰিলত প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া শোণিতপুৰ লোকসভা সমষ্টিৰ বিশ্বনাথৰ গহপুৰত নিৰ্বাচনৰ ভোটগ্ৰহণৰ দায়িত্বত নিয়োজিত বিষয়া কৰ্মচাৰী প্ৰথম পৰ্যায়ৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় প্ৰথম পৰ্যায়ৰ গহপুৰত 249 প্ৰেজাইডিং অফিচাৰ আৰু 249 পলিং বিষয়াক প্ৰশিক্ষণ দিয়া হয় লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ভোট যুদ্ধৰ বাবে সাজু শিৱসাগৰৰ দিচাংমুখৰ ৰাইজ ঘাইকৈ মিচিং জনগোষ্ঠীয় লোকসকলৰ বসতি প্ৰধান অঞ্চল দিচাংমুখৰ ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ উদ্ধাৰৰ বাবে কোনো পদক্ষেপ নোলোৱাত ক্ষোভিত হৈ আছে ৰাইজ শোণিতপুৰ লোকসভা সমষ্টিত কংগ্ৰেছ বিজেপিৰ প্ৰচাৰ তুংগত গহপুৰৰ বিধায়ক উৎপল বৰায়ো শোণিতপুৰ লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ ৰাইজৰ মাজত চলাইছে প্ৰচাৰ সকলো সমষ্টিৰ ভিতৰতে গহপুৰত কেনেকৈ সৰ্বাধিক ভোটত নিজৰ প্ৰাৰ্থীগৰাকীক জিকাব পাৰি তাৰে অংকত ব্যস্ত বিধায়কগৰাকী মাজুলীবাসীয়ে জনোৱা আদৰণি আৰু আতিথ্যক লৈ অন্তৰৰ পৰা কৃতজ্ঞতা প্ৰকাশ কৰিলে গৌৰৱ গগৈ মঙলবাৰ নিশাটো মাজুলীত ভোটৰ পিছত মাজুলীৰ বিভিন্ন স্থানত প্ৰচাৰ সভাত অংশ লৈছিল গৌৰৱ গগৈ
অসম তথা মাজুলী বান আৰু গড়া খহনীয়াক লৈ শুই আছে বিজেপি চৰকাৰ মাজুলীত প্ৰচাৰ চলাই বিজেপিক তোলা ধুনা গৌৰৱ গগৈ মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ ক্ষেত্ৰতো চৰকাৰে গুৰুত্ব নিদিয়া বুলি অভিযোগ পাৰ্টি কলাপৰ পাছতে মাজুলীত এতিয়া প্ৰচাৰৰ দ্বিতীয় দিনা পুৱা গৌৰৱ গগৈ সেৱা ললেহি বেলগুৰি সাৰ্বজনীন শিৱ আশ্ৰমত এই বেলগুৰি সাৰ্বজনীন শিৱ আশ্ৰমতে ৰাইজে গৌৰৱ গগৈ যোৰহাট সমষ্টিৰ পৰা টিকট লাভৰ বাবে দিছিল শৰাই রায়ডুঙিয়া নির্বাচনী প্রচার চলালে বিজেপির প্রার্থী সুরেশ বরাই নির্বাচনী প্রচারের মাজতে বিজেপির মনোনীত প্রার্থীগুলিকে কলিয়া গোসাই থানত ললে আশিক লগতে এই অঞ্চলটির কণ কণ শিশুসকলের সঙ্গে ক্রিকেট খেলিলে নগাঁও সমষ্টির বিধায়ক রূপ শর্মায় উজনি অসমৰ ডিব্ৰুগড় লোকসভা সমষ্টিত এবাৰ হ'ব তিনিকুণীয়া যুঁজ পূৰ্বৰ সাংসদ ৰামেশ্বৰ তেলে কোনো ধৰণৰ কাম নকৰাৰ অভিযোগ মাকুম হাফজান বাৰ নম্বৰ লাইনৰ চাহ বাগিচাৰ শ্ৰমিকসকলৰ এজাক বৰষুণে বিধ্বস্ত কৰে পথ বিজুলীৰ ব্যৱস্থা নাই কোনো দিনেও ৰাইজে দেখা নাপালে সাংসদ ৰামেশ্বৰ তেলে বিপিএফ ইপিপিএলক তীব্র সমালোচনা অবৰু সুৰক্ষা সমিতির সম্পাদক জুন দাসর বিগত বিশ বছরে বিপিএফ ইপিপিএলে বিটিসিবাসী অনাবৰু রাইজক ঠগি অহার অভিযোগ অবৰু সুৰক্ষা সমিতির সম্পাদকগৰাকীৰ আগন্তুক দুই এদিনৰ ভিতৰতে কোকৰাঝাৰৰ প্ৰাৰ্থী ঘোষণা কৰাৰ সম্ভাৱনা আছে অবৰু সুৰক্ষা সমিতিৰ বুধবাৰে সংবাদমেলত এই কথা সদৰি কৰিলে অবৰু সুৰক্ষা সমিতিৰ সম্পাদক জুন দাসে শিৱসাগৰৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ গোপন বৈঠক উপস্থিত থাকে এপিচিচিৰ সাধাৰণ সম্পাদক মানস বৰা শিৱসাগৰ জিলা কংগ্ৰেছৰ তত্বাৱধায়কৰ দায়িত্ব দিয়াৰ পিছত কংগ্ৰেছ কৰ্মী তথা বিষয়ববীয়াসকলৰ সৈতে মিলিত হয় বৈঠকত গৌৰৱ গগৈক জয়ী কৰাৰ লক্ষ্যৰে বৈঠকৰ আয়োজন ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল দিলীপ শইকীয়া মঙ্গলী লোকসভা সমষ্টি আপোনালোকৰ অঞ্চলসমূহত কাম কাজ কি ধৰণে হৈছে আমিতো ধৰি পাইতো বেয়া পোৱা নাই আমাৰ গাঁৱৰ ৰাস্তা পদূলিবিলাক হৈছে আৰু তাৰ বাকী আছে এনেধৰণে হেৰি গৈছে আধাৰে চাউল হ'ব বুলি গৈছে ভাল লাগিছে নহ'লাতে সেইটো পাই বেয়া পাওঁ কি হ'বলগীয়া কাম কি থাকি আছে আৰু আমাৰ যেতিয়া এটা এটা বিশেষকৈ এটা মোৰ নহ'লে ৰাস্তা এটা আছিল একদম বেয়া আমি কৈছিলোঁ এইবাৰ বিজে ভোট নাই কিন্তু ইনানটো আধাৰিলে চাবলৈ হয় নাজানো কিন্তু এই মাটি পেলাইছে হ'ব বুলি কৈছে আশা দেখিছে আৰু দেখিছে আৰু লোক আছে আপোনাৰ ঘৰ ইয়াতে ঘৰ মোৰ ইয়াতে ব্যৱসায় ব্যৱসায় বজাৰ বজাৰ কি আনিছে এই ঘৰৰ একো নাই বাৰু ইয়াতে বজাৰত আহোঁ বজাৰত আহি কিবা কিবি এনেকৈ কিনি লওঁ লৈ বিক্ৰী কৰোঁ আপোনাৰ সমষ্টিটোত আপোনাৰ যিটো অঞ্চল আপোনাৰ যিটো গাঁও বা অঞ্চল যোৱা লোকসভা সমষ্টিৰ সাংসদগৰাকীয়ে কাম কৰিছে কেনেকুৱা কাম কৰিছে ধৰ ৰাস্তা ঘাট পানী কিবা কিবি এনেকুৱা ধৰণৰ কাম কৰিবলৈ কাম কিবা থাকি গ'ল নেকি কৰিবলগীয়া কামটো আছে আৰু আগত লগি হেৰি যিগৰাকী সাংসদ হ'ব তেওঁক কি আহ্বান জনাব এতিয়া আমাৰ মানে গাঁও অঞ্চলত ভাল ধৰণৰ কাম কৰিব লাগে সেইটোৱে মূলতঃ কি আপোনালোকৰ কি সমস্যা ঘৰুৱা সমস্যা নে ৰাজহুৱা সমস্যা ৰাজহুৱা সমস্যা দলং বা কিবা কিবি এনেকুৱা ধৰণৰ কিছু জেগাত দলং কৰিবলগীয়া আছে দলং কৰিবলগীয়া আছে সেইবিলাক বাঁহৰ দলং হৈ আছে এতিয়া সেইবিলাক যদি আমাৰ পকা হয় বা কাঠৰ হয় তেতিয়া আমাৰ যাতায়াতৰ সুবিধা হয় গতিকে আৰু লোক আছে আমি কথা পাতিবলৈ চেষ্টা কৰি যাম যিহেতু আমি উপস্থিত থকা এইখন অঞ্চলৰ এইটো অঞ্চলৰ যথেষ্ট লোক আছে ব্যৱসায়ীসকল আছে কথা পাতিবলৈ চেষ্টা কৰিম বজাৰ হয় বজাৰ ঠিকে চলি আছে গেলামাল দোকান হয় দোকান গেলামালৰ দোকান বজাৰ কৰিব আহিলে কোনোবা ইলেকশ্যনৰ কথা কয় নহয় যে নিৰ্বাচন আহিল বা নাই কয় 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 হয় ভাল বেয়া এতিয়া বিজেপিকে চাপৰ্ট কৰি আছে আমাৰ ইয়াতে ৰাইজে কৈছে নে যে অমুক কাম নহ'ল আমাৰ আজিলৈকে ইমান দিন সাংসদ হ'ল বা বিধায়ক হ'ল তেনেকুৱা কামটো ঠিকে হৈ আছে বিজেপিৰ তেওঁলোকৰে প্ৰশংসা কৰি আছে এতিয়ালৈকে আৰু লোক আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু আমি উপস্থিত থকা এই অঞ্চলটোৰ বিভিন্ন ৰাইজৰ লগত ইয়াতে ঘৰ খুৰা এইবিলাক খোৱা লওঁ আলু দালি আলু দালিৰ লগতে নিৰ্বাচনৰ কথা পতা হয়নে নহয় হয় দুই এক আশাৰ কথা কোৱা যায় অঁ আমি ভাল কথা কওঁ আমাৰ চৰকাৰ আমি চৰকাৰ আমি ভালে পাইছোঁ এইবাৰ কাৰণে বেয়া পোৱা নাই ঘৰত আলোচনা হয় নহয় পৰিবাৰৰ লগত আলোচনা হয় আপোনাৰ পৰিবাৰে চৰকাৰী সুবিধা পাইছে আমি কিন্তু চৰকাৰী সুবিধা পোৱা নাই আকৌ সেইটো সেইটো মিছা ক'লে কি হ'ব অনুৰোধ পোৱা নাই খেতিয়কৰ পোৱা নাই বিচাৰিছিলে নাই এইগিলা
আৰু ইফালে দৰং উদালগুৰি সমষ্টিত এআইডিএফে বিপিএফক সমৰ্থন জনোৱাৰ পিছতে এআইডিএফক ধন্যবাদ জনালে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে কুকৰাঝাৰ দৰং উদালগুৰিৰ উপৰিও গুৱাহাটী বৰপেটা আৰু শোণিতপুৰ প্ৰাৰ্থী দিব বুলি মুছলপুৰত মন্তব্য কৰে হাগ্ৰামা মহিলাৰী বিজেপিৰ সভাত কংগ্ৰেছ বিধায়ক কমলাক্ষ দেৱ বৰকাষ্ট করিমগঞ্জত কংগ্রেসের বিধায়ক কমলাক্ষ দেব বরকাষ্টর সহস্রাধিক সমর্থকে যোগ দিলে বিজেপিত করিমগঞ্জের জেলা গ্রন্থাগার প্রেক্ষাগৃহত মন্ত্রী পীযূষ হাজরিকার উপস্থিতি দলে বলে বিজেপিত যোগ দিলে কংগ্রেস কর্মী কংগ্রেসের যোগদান আমিনুল হক লস্কর বিজেপি এরি কংগ্রেসের যোগ দিলে লস্করে বিধানসভার উপাধ্যক্ষ আছিল আমিনুল হক লস্কর জিতেন্দ্র সিংয়ের উপস্থিতিত কংগ্রেসের যোগদান আমিনুলের তিন শতাধিক কংগ্রেসের যোগদান প্রত্যেক বরদলক মেয়াদ উকলা প্রডাক্ট আখ্যা বিধায়ক রূপ শর্মা মেয়াদ উকলা প্রডাক্ট বজারের রাইজে নিকিনে বলেও বরদলক কটাক্ষ করে বিজেপি বিধায়কগাকে সময়ে সময় নিরুদ্দেশ হওয়া কংগ্রেসের প্রার্থী প্রদ্যুত বরদলক রাইজে বিচারি হাহাকার করবল হয় বলেও মন্তব্য রূপ শর্মার গুৱাহাটীৰ যোৰাবাদ আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা যোৰাবাদ আৰক্ষী চকীৰ এছ আই মটলেব আলীক ৰিজাৰ্ভ ক্লজ অবৈধ গৰু সৰবৰাহকাৰী চক্ৰৰে আৰক্ষীয়ে ধনৰ লেনদেনৰ অভিযোগ কটেপত গাফিলতিকে ধৰি নানান অভিযোগ এছ আই মটলেব আলীৰ বিৰুদ্ধে মহানগর আরক্ষী বিভাগীয় তদন্তর আওতাত এসে মতলেব আলী প্রশাসনিক কারণতেই জরুরি নির্দেশনা মহানগর আরক্ষী আয়ুক্ত কার্যালয় এই অভিযোগতে যোরাবাটর আন আরক্ষীও আসব তদন্তর আওতাত কাছাড়ুণর আরক্ষী গুলিচালনার ঘটনা আরক্ষী গুলিত আহত জমির উদ্দিন নামের একটা দুষ্কৃতিকারী ভরিত গুলি লাগিছে ধৃত জমির উদ্দিনের প্রতি নিশা কাছাড়র পালর বন্দত সংঘটিত হয়েছে ঘটনা লক্ষ্মীপুরের এগারী বয়ারীক অপহরণে জড়িত আছিল জমির গুলিবিদ্ধ দুষ্কৃতিকারী জমিরর ঘর কাছাড়র শ্রীকোণা আলমবাগত গুলিবিদ্ধ জমিরক শিলচর মেডিকেল কলেজ হাসপাতালত ভর্তি করা হয় আরক্ষীক আক্রমণ করে পলাই যাওয়ার সময়তে ধর্ষণকারী জমির উদ্দিনক গুলিচালনা করে খোলা মাছ পোয়া কাছাড়ের লক্ষ্মীপুর শিবপুরের প্রায় এগারী বয়ারীক অপহরণ করা হয়েছিল প্রাতঃভবনত যাওয়া বয়ারীগীর চারি জীবিত এখন বাহনে অপহরণ করে লই গেছিল অপহরণ করে লই গিয়ে বয়ারীগীর ধর্ষণের চেষ্টা চলাইছিল চারি অপহরণকারী যুবিকা অপহরণকাণ্ডের এই ঘটনার পাছত আরক্ষী তদন্ত করে চারি জীবিত সহ এগারী মহিলাক ঘটনার লগত জড়িত থাকার অভিযোগত গ্রেপ্তার করে নিশা এই ঘটনার মূল অভিযুক্ত জমির উদ্দিন নামের যুবকজনক আরক্ষীর লগত লৈ অপহরণকাণ্ডত ব্যবহৃত অস্ত্র উদ্ধারের বাবে কাছাড়ের পালর বন্দত উলাবলে যাওতে পলাবলে যাওতে আরক্ষী গুলিত আহত হয় উত্তর প্রদেশের বদায়ত লোমহর্ষক ঘটনা দুটিক শিশুক ডিঙি কাটি হত্যা দুটা নাপিতে বর্বরোচিতভাবে হত্যা করলে শিশু দুটি মঙ্গলবারে সংঘটিত হয়ে ভয়ঙ্কর কাণ্ড ঘটনার পিছতে হত্যাকারী করায়ত্ত করবলে আরক্ষী চলো অভিযানের সময় আরক্ষীর গুলিত নিহত হয় এটা হত্যাকারী উত্তর প্রদেশের বদায়ের বাবা কলোনীত এই ঘটনাটি সংঘটিত হয়েছে ঘরের চাদত বিনোদ ঠাকুরের তিনিটাক সন্তানী খেলি আছে সাজিদ আর জাভেদে তাতে দুটা শিশুক ডিঙি রেপি হত্যা করে তৃতীয়টুকু হত্যা করার চেষ্টা করেছিল যদি পলায় একারে আন শিশু হত্যাকাণ্ডের পিছতে স্থানীয় লোকে ঘটনার ন্যায় বিচারি সাজিদর সেলুনখন জ্বলাই দিয়ে ঘটনার পিছতে শিশু দুটির অভিভাবকে আরক্ষী খবর দিয়াত ঘটনাস্থলীত আরক্ষী উপস্থিত হয় হত্যাকারী জাভেদে আরক্ষীকো আক্রমণ করে পলোয়ার চেষ্টা চলাত গুলি চলাবলে বাধ্য হয় আরক্ষী গুলিত নিহত হয় জাভেদ পলায়খারে আনটো হত্যাকারী সাজিদ ঘটনাক লৈ অঞ্চলটো ব্যাপক চাঞ্চল্যৰ সৃষ্টি হয়েছে গুৱাহাটী ভূমি কেলেংকারী তদন্ত অব্যাহত ক্রাইম ব্রাঞ্চের জেলত রবিউল হুসেন নামৰ এজন অধিবক্তা বৰপেটাৰ পৰা গ্রেপ্তার রবিউল হুসেন ভূমি নামজারী কেলেংকারী মাষ্টাৰ মাইণ্ড শামসুল হকৰ সহযোগী রবিউল ধৃত রবিউল হুসেনক ক্রাইম ব্রাঞ্চের জেলা হোজাইত পশু চিকিৎসালয়ের চিকিৎসকক গ্রেপ্তার সহকর্মী মহিলা কর্মচারী যৌন নির্যাতন চলার অভিযোগত গ্রেপ্তার জাকির আহমেদ মজুমদার নামৰ চিকিৎসকগৰাকী চিকিৎসালয়ত কোনো নথকার সুযোগত সংঘটিত কৰিছিল ঘটনাটো বিগত এক মার্চত পলাকবাড়ী রামপুরের উড়ন সেতুর পর হাইজেক হওয়া বিলাতি খুড়া ভর্তি ট্রাকখন কমলপুর বোরকার পর উদ্ধার ট্রাকখনের পর জব্দ 295 কার্টন বিলাতি খুড়া ট্রাকখন হাইজেকর জড়িত মফিজ আলী আর নয়েব আলী নামের দুই অভিযুক্ত গ্রেপ্তার করা হয়েছে ধৃত দুইরে ঘর নলবাড়ী কালারসরাত নুনমাটি 2 নং মঠঘরিয়া লক্ষ্মী মন্দির পথের রাতুন ডেকার ঘর লুটপাট ব্যক্তিজনক ঘর পর চুরে লুটি লৈ গল 15 লাখ টাকা সোনার আ অলংকার ঘরত কোনো নথকার সুযোগত চুরার সাফাই অভিযান ঘরের দরজা গ্রিল ভাঙি চুরে প্রবেশ করে রাতুল ডেকার ঘরত ঘটনা সন্দর্ভত নুনমাটি থানাত রাতুল ডেকার এজাহার দাখিল এবার ট্রেভেলারত উদ্ধার 14টা চোরাং গরু যোরাবাদ আরক্ষীয়ে রাষ্ট্রীয় ঘাইপথত অভিযান চলায় ট্রেভেলারখনের পর জব্দ করে চোরাং গরু কেটা এই ঘটনা ট্রেভেলারখনের চালক আর হ্যান্ডিম্যানক আটক করেছে আরক্ষীয়ে ইলাচিপাড়া নয়াহাটত চোরাং গরুর বিরুদ্ধে চলিল অভিযান আরক্ষীয়ে চলোয়া এই অভিযানত ছোট গিরাইলপাড় গাঁওর প্রায় এখন বিলাসী বাহনত 3টা চোরাং গরু জব্দ করা হয় বাহনেরই পলাল গোমাফিয়া শিবসাগর আমোলাপট্টিত এটা ড্রাগস ব্যবসায়ীক আটক করা হয়েছে আটকাধীন ড্রাগস ব্যবসায়ীর নাম হয়েছে রূপম দে নিজের রূপম দে দুটা মোবাইল ফোন নগদ ধন সহ 23 গ্রাম ড্রাগস জব্দ করেছে আরক্ষীয়ে মঙ্গলবারে এস এস টি শিবসাগর রাজমায় সমীপর এরালতলি ধিয়ান গাঁওর পথত এজন স্কুটি আরোহীর পর 5 লাখ টাকা জব্দ করে ইয়াজুল হক নামের স্কুটি আরোহীজনের পর অবৈধভাবে নি থাকা অবস্থা জব্দ করা হয় ধনখিনি হাইলাকান্দিত আবকারী বিভাগের অভিযানের বৃহৎ পরিমাণের বিলাতি খুড়ার বটল জব্দ করা হয় মেঘালয়ের পর হাইলাকান্দি হয়ে মিজোরাম যাওয়ার পথত এখন ট্রাকর পর জব্দ করা হয় 140 টাকার বিলাতি খুড়ার বটল আবকারী বিভাগে হাইলাকান্দির কাটলিচেরা বাইপাসের পর ট্রাকখন জব্দ করে
আনহাতে আবগাৰী বিভাগে শিৱসাগৰ জিলাৰ ভিন্ন প্ৰান্তত অবৈধ মদৰ ঘাটি উচ্ছেদ কৰিছে। নিৰ্বাচনী আচৰণ বিধি বলবৎ হোৱাৰে পৰা জিলাখনৰ 1,36,465 টকাৰ মূল্যত বিলাতী সুৰা জব্দ কৰিছে আবগাৰী বিভাগে। পল্টন বজাৰ ৰেলৱে পুলিচে জব্দ কৰিলে বৃহৎ পৰিমাণৰ মৰফিন আৰু নিচাজাতীয় টেবলেট। ৰেল আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ দুই সৰবৰাহকাৰী ক্ৰমে আলী চাহেব আৰু জাহাংগীৰ আলম। জব্দ কৰা মৰফিনৰ ওজন হৈছে 1 কেজি আৰু ইয়াৰ বজাৰ মূল্য হ'ব 50 লাখ টকা। মৰিয়নী ড্ৰাগছৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান। যোগেন্দ্ৰ সিং নামৰ ব্যৱসায়ীজনৰ ঘৰত চলা অভিযানত হেৰইনসহ বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট আৰু 40,000 টকা উদ্ধাৰ কৰা হয়। ডিমাপুৰৰ দিনেশ দাসৰ পৰা ড্ৰাগছখিনি ক্ৰয় কৰিছিল ব্যৱসায়ী যোগেন্দ্ৰ সিঙে। বোকাজানৰ 2.5 কোটি টকাৰ ইয়াবা টেবলেটসহ আৰক্ষীৰ জালত পৰিছে এটা সৰবৰাহকাৰী। যিটো সৰবৰাহকাৰীটো মণিপুৰৰ ৰাইজ খান। নিচাযুক্ত টেবলেটখিনি ডিমাপুৰৰ পৰা তেজপুৰ অভিমুখে নি থকা অৱস্থাত এখন বাছৰ পৰা উদ্ধাৰ কৰা হৈছে। বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে বিশ্বৰ দ্বিতীয় স্থানত গুৱাহাটীৰ নাম অহাৰ পিছতে শংকিত হৈ পৰিছে মহানগৰবাসী। বিশ্বৰ এয়াৰ কোৱালিটি ৰিপৰ্টতে তথ্য প্ৰকাশ পাইছে। গুৱাহাটীৰ নাম দ্বিতীয় স্থানত থকাৰ বিপৰীতে শীৰ্ষ স্থানত বিহাৰৰ বেগুচৰাই চহৰ। তৃতীয় স্থানত আছে দেশৰ ৰাজধানী দিল্লী। ইয়াৰ মাজতে মজলীয়া বৰষুণে কিছু সকাহ দিছে। হাউলীত মেজিক চালকৰ অটপালি। ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী মেজিকে মুহতি আনিলে গৃহৰক্ষী জোৱানক। ৰাষ্ট্ৰীয় ঘাইপথত কৰ্তব্যৰত গৃহৰক্ষী বাহিনীৰ জোৱানক বহু দূৰ চোঁচৰাই নিলে উদ্দণ্ড মেজিক চালকে। দিন দুপৰতে হাউলী চাৰিআলিত সংঘটিত হৈছে এই ঘটনাটো। শিমলুগড়ৰ বাবা থানৰ সমীপত নিশা পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই দক হৈ বাগৰিল যাত্ৰীবাহী বাছ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 12 গৰাকী যাত্ৰী। আহতসকলক NRLৰ বিবেকানন্দ হস্পিটেলত ভৰ্তি। তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা। দুখন ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত পতিত দুয়োখন বাহনৰ চালকৰ কথমপি প্ৰাণ ৰক্ষা। গুৰুতৰভাৱে আহত দুই চালককে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে। বৰপেটাৰ উদয় শিমলাগুৰি 27 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল চাৰিচকীয়া বাহন। এখন দুচকীয়া বাহনক বচাবলৈ গৈ দুৰ্ঘটনাত পতিত হয় আৰ্টিকা বাহনখন। চিলিণ্ডাৰ আনিবলৈ গৈ ঘৰমুৱাহতে সংঘটিত হয় দুৰ্ঘটনাটো। নিশা গুৱাহাটী ভঙাগড় পাহাৰত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে এটা বাসগৃহ। দুৰ্ঘটনাটোত কথমপি প্ৰাণ ৰক্ষা পৰে চালকসহ কেইবাগৰাকীও লোকৰ। বাহনখনৰ চালকে সুৰাপান কৰি গাড়ী চলোৱাৰ অভিযোগ। গোলাঘাটৰ জামুগুৰি চাহ বাগিচাৰ শ্ৰমিক বিদ্ৰোহ। বাগিচাৰ মালিক ৰাজেশ বাজাজ পলাতক হোৱাৰ পাছতে কৰ্মৰত শ্ৰমিকে প্ৰাপ্য মজুৰি নাপায় বাগিচা বন্ধ ৰাখি সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। প্ৰশাসনে ব্যৱস্থা নোলোৱাৰ বাবে ভোট বৰ্জন হুংকাৰ প্ৰতিবাদী শ্ৰমিকৰ। মঙলবাৰে শিলচৰৰ NIT উপস্থিত হয় স্বাস্থ্য বিভাগৰ এটা দল। NIT 30 গৰাকী শিক্ষাৰ্থীৰ দেহত TB ৰোগৰ লক্ষণ দেখা পোৱাৰ পিছতে 200 গৰাকী ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হয়। সমাগত নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ কলিয়াবৰৰ এটা অঞ্চলৰ ৰাইজৰ। কলিয়াবৰ হাতীগাঁও চাহ বাগিচাৰ অন্তৰ্গত 1 নং হাতীগাঁও শালকনা বস্তি লোহাৰডাঙ্গাত আজি পৰ্যন্ত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা নাই। শোণিতপুৰৰ নদোৱা সমষ্টিৰ মোলানগাঁৱৰ বাটপথ আজি পকীকৰণ নহ'ল। জাৰ্খৰ নৈ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে চৰকাৰ তথা জনপ্ৰতিনিধিয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। হোলীলৈ মাজত মাত্ৰ দুটামান দিন বাকী আৰু ৰঙৰ উৎসৱ ফাকুৱাত ৰঙীন হ'বলৈ সাজু হৈছে সকলো বস্ত্ৰ নগৰী শুৱালকুচিতো হোলীৰ অনাবিল আনন্দ। প্ৰতিবছৰৰ দৰে এইবাৰ USDM সমাজকৰ্ম বিভাগে বিশ্ব সমাজকৰ্ম দিৱস উদযাপন কৰিছে আৰু এই দিৱস উপলক্ষে আয়োজিত হৈছে বঁটা প্ৰদান অনুষ্ঠান। কঠিয়াতলী নামবৰ লালুংগাঁৱৰ ৰাইজে অনুষ্ঠিত কৰিলে ভেকুলী বিয়া। এজাক বৰষুণৰ বাবে অঞ্চলটোৰ ৰাইজে পৰম্পৰাগতভাৱে পাতিলে ভেকুলীৰ বিয়া। দবকাত 5 শতাধিক দৰিদ্ৰ লোকক খাদ্য সামগ্ৰী বিতৰণ। মোৰাজহৰ ইব্ৰাহিম আলী ফাউণ্ডেশ্যন নামৰ এটা NGOয়ে এই খাদ্য সামগ্ৰীসমূহ বিতৰণ কৰিছে। ডিব্ৰুগড় লেপেটকটা BCPLত প্ৰকাণ্ড নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ। লেপেটকটা গেছ ক্ৰেকাৰ প্ৰকল্পত কেইবামাহো ধৰি মুক্ত মৰণে বিচৰণ কৰি ফুৰিছিল নাহৰ ফুটুকিটো। মানৱ ৰাষ্ট্ৰ বিজ্ঞানত পৰ্যটকৰ বাহনলৈ চোঁচা ল'লে এটা প্ৰকাণ্ড গড়ে। পৰ্যটকৰ বাহনক লক্ষ্য কৰি বহু দূৰ চোঁচা লয় গড়টোৱে। বাহনখনত থকা এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হৈছে দৃশ্য। দৰঙৰ নিজ পৰাবাৰীত ৰামধেনু আঞ্চলিক মহিলা সাংস্কৃতিক গোষ্ঠীয়ে 5 দিনীয়াকৈ অনুষ্ঠিত কৰিছে বিহু নাচ আৰু ঢোলবাদনৰ কৰ্মশালা। এই কৰ্মশালাত ভাগ লৈছে কণ কণ শিশু আৰু ডেকা গাভৰুৱে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত সমাগত ৰঙালী বিহু উপলক্ষে বিহু নাচৰ কৰ্মশালা আয়োজন কৰা হৈছে। কলাইগাঁৱতো 100 গৰাকীতকৈ অধিক কণ কণ শিশুৱে কৰ্মশালাত অংশগ্ৰহণ কৰিছে। ইটাখোলাত বিহু নাচ আৰু ঢোলবাদনৰ কৰ্মশালা। ইটাখোলা কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন সমিতিৰ উদ্যোগত কৰ্মশালা উপসমিতিৰ সহযোগত আয়োজিত হৈছে 10 দিনীয়া কৰ্মশালা। আজি বিশ্ব ঘৰ চিৰিকা দিৱস। ক্ৰমে বিলুপ্তিৰ দিশলৈ গতি কৰা কণমানি চৰাই ঘৰ চিৰিকাৰ সংৰক্ষণ সজাগতাৰ বাবে 2010 চনৰ 20 মাৰ্চৰ দিনটো বিশ্ব ঘৰ চিৰিকা দিৱস হিচাপে পালন কৰি অহা হৈছে। আজি বিশ্ব মগজুৰ আঘাত সংক্ৰান্তীয় সজাগতা দিৱস। GNRC হাস্পতালত বিশ্ব মগজুৰ আঘাত সংক্ৰান্তীয় সজাগতা দিৱস পালন কৰা হয় আৰু এই দিৱসত কেনেদৰে মগজুৰ আঘাতৰ পৰা ৰক্ষা পাব পাৰি তাক লৈ বিশ্লেষণ কৰে চিকিৎসক ডক্টৰ নৱনীল বৰুৱাই। আজি বিশ্ব সাধুকথা দিৱসো। অসম সাহিত্য সভাৰ অধীনস্থ প্ৰতিখন জিলা আৰু শাখা সাহিত্য সভাই 20 মাৰ্চৰ দিনটো বিগত 5 বছৰ ধৰি বিশ্ব সাধুকথা দিৱস ৰূপে পালন কৰি আহিছে। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।